সুপ্ৰভাত প্ৰিয় শ্ৰোতা দৰ্শকসকল, পোনপ্ৰথমে দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1943 শতাব্দীৰ মাঘ মাহৰ 19 তাৰিখ বুধবাৰ, আৰু আজি ইংৰাজী হৈছে 2022 চনৰ ফেব্ৰুৱাৰী মাহৰ 2 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ প্ৰতিপদ তিথি, দিনৰ 9:45 চলি থাকিব। আজি নক্ষত্ৰ হৈছে ধনিষ্ঠা নক্ষত্ৰ, ৰাতি 7:46 চলি থাকিব। আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 6:11:46, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:58:58। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব মকৰ ৰাশি, শুদ্ৰবৰ্ণ, মতান্তৰে বৈশ্যবৰ্ণ হ'ব, দেৱাৰী গণ হ'ব কুম্ভীৰৰ অস্তি, অগ্নিযোগ, অস্তুত্তৰী মতে ৰাহুৰ দশা লাভ কৰিব আৰু বৃংসোত্তৰী মতে মগধৰ দশা লাভ কৰিব। কিন্তু দিনৰ 8:13 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে কুম্ভ ৰাশি হ'ব বৈশ্যবৰ্ণ, মতান্তৰে শুদ্ৰবৰ্ণ হ'ব। অৱশ্যে ৰাতি 7:46 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে মনুষ্যৰ অস্তি হ'ব আৰু বৃংসোত্তৰী মতে ৰাহুৰ দশাহে লাভ কৰিব। আজি আদ্য ঋতু হ'লে 7-দিনীয়া শুভগাযোগ পাব। অৱশ্যে ৰাতি 7:46 যোৱাৰ পিছত যদি আদ্য ঋতু হয় তেতিয়াহ'লে 12-দিনীয়া দুৰ্ভগাযোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 11:36 পৰা 12:59 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে কোনো ধৰণৰ শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। আজি দিশ খোল থাকিব উত্তৰ দিশত, গতিকে উত্তৰ দিশত পৰলৈ যাত্ৰা নকৰিব। সেই দিশত যদি যাত্ৰা কৰে তেতিয়াহ'লে আপুনি মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ যাত্ৰা কৰাৰ কিছু চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই কৰি থকাত আমাক অকণমান উৎসাহ দিয়ে। গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদিহে চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলৰ ন'টিফিকেশ্যনসমূহ সদায় পাই থাকিব। প্ৰথমে মেষৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষৰাশি ব্যক্তিসকলক আজি কোনো উৎসৱত অংশগ্ৰহণ কৰা দেখা যাব। অৱশ্যে যদি পৰ্যাপ্ত পৰিমাণে আপুনি আৰাম নকৰে নতুবা জিৰণি যদি নলয় তেতিয়াহ'লে আপোনাৰ স্বাস্থ্যত কিছু প্ৰভাৱ পৰিব পাৰে, নতুবা অকণমান ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে। গতিকে যিমান পাৰে আজৰি সময় উলিওৱাৰ চেষ্টা কৰিব। আজি এই ৰাশি যিসকল ব্যক্তি সৰু সুৰা ব্যৱসায় নতুবা উদ্যোগৰ লগত জড়িত হৈ থাকে তেওঁলোকে আজি আৰ্থিকভাৱে কিছু লাভান্বিত হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে এই মেষৰাশি ব্যক্তিসকলৰ আজি আৰ্থিক স্থিতি অকণমান সবল হৈ পৰা দেখা যাব। আজি পৰিয়ালৰ সদস্যসকলে আপোনাক কোনো উপদেশ দিব পাৰে। অৱশ্যে আজি আপুনি পৰিয়ালৰ সদস্যসকলৰ পৰা আজি সহায় সহযোগিতাৰো যোগ দেখা পোৱা গৈছে। আজি ইয়াৰ উপৰিও এই ব্যক্তিসকলৰ ওপৰত কামৰ প্ৰকোপ অকণমান বৃদ্ধি পাব পাৰে, গতিকে কৰ্মব্যস্ততাৰ মাজেৰে দিনটো পাৰ কৰিবলগীয়া হ'ব পাৰে। কিন্তু আজি নতুন কাম কৰি দেখুৱাব পাৰিব, নতুনকৈ এওঁলোকে যি ক্ষেত্ৰতে আগনাবাৰ হওক কিয় আজি সফলতা অৰ্জন কৰিব পাৰিব। আজি এই ৰাশি ব্যক্তিসকলে অৱশ্যে অচিনাকি ব্যক্তিৰ পৰা অকণমান দূৰত থকাৰ চেষ্টা কৰিব, নতুবা অচিনাকি ব্যক্তিৰ সৈতে আপুনি অতি সোনকালে সহজ হৈ নপৰিব, কিয়নো সৰু সুৰা ক্ষতি হয়তো আপোনাৰ এই হ'ব পাৰে। বিবাহিতসকলৰ বাবেও দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি অৱশ্যে বিবাহিতসকলৰ সৰু সুৰা যাত্ৰাৰ যোগ দেখা পোৱা গৈছে, প্ৰিয়জনৰ সৈতে হয়তো ক'ৰবালৈ যাবলগীয়া হ'ব পাৰে। আজি নতুন নতুন বস্তু ক্ৰয় কৰা দেখা যাব এই মেষৰাশিৰ ব্যক্তিসকল। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে মেষৰাশি ব্যক্তিসকলৰ দিনটো শুভৰ মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব কমলা। বৃষৰাশি ব্যক্তিসকলৰ ওচৰলৈ আজি কোনো আত্মীয়ৰ আগমন হ'ব পাৰে, কোনো আত্মীয় ব্যক্তি হয়তো আপোনাৰ ওচৰলৈ আহিব পাৰে। আজি সমাজৰ ক্ষেত্ৰত তেওঁলোকক অধিক ব্যস্ত হৈ থকা দেখা যাব, অৰ্থাৎ হয়তো সমাজৰ কোনো কাম কাজ কৰিব বিচাৰিব পাৰে। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকল কিছু সুস্থ সবল হৈ থাকিব, কেইবাটাও পথৰ পৰা আপুনি ধন উপাৰ্জন কৰিব পাৰিব। গতিকে আপোনাৰ হাতত আজি পৰ্যাপ্ত পৰিমাণৰ ধন থাকিব, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি
সকলো সমস্যা এওঁলোকৰ সমাধানৰ পথ এওঁলোকে বিচাৰি পাব আৰু পৰিয়ালৰ সৈতে আজি খুব সুন্দৰভাৱে দিনটো পাৰ কৰা দেখা যাব। দিনটো অৱশ্যে আজি ৰোমান্টিকভাৱতো পাৰ হোৱা দেখা যাব। প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজি দিনটো শুভই দেখা পোৱা গৈছে। আজি প্ৰিয়জনক হয়তো আপুনি কোনো উপহাৰ দিবলগীয়া হ'ব পাৰে। আজি ব্যৱসায়ীসকলৰ বাবে দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। ব্যৱসায়ত নতুনকৈ লাভৰ যোগো আজি কিছু আছে। অৱশ্যে আজি সেই ব্যক্তিসকলে যিসকল ব্যৱসায় আছে তেওঁলোকে হয়তো হঠাৎ কৰিবলৈ যাত্ৰা কৰিবলগীয়া হ'ব পাৰে। আজি এই ব্যক্তিসকলে বিভিন্ন কামত ব্যস্ত থাকিব পাৰে কিন্তু নিজৰ বাবে এওঁলোকে সময় উলিয়াব পাৰিব আৰু পৰিয়ালৰ সদস্যসকলৰ সৈতে এওঁলোক আজি সময় পাৰ কৰিব পাৰিব। গতিকে যদিও ব্যস্ত থাকিব তথাপি কিন্তু এওঁলোকে নিজৰ বাবেও আজি কিছু সময় উলিয়াব পাৰিব। আজি বিবাহিতসকলৰ বাবে দিনটো সিমান শুভ নহয় কিন্তু প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব শুভ দেখা পোৱা গৈছে। বিবাহিতসকলে অকণমান সম্পৰ্কত কিছু গুৰুত্ব ৰখাৰ চেষ্টা কৰিব। আজি সৰু সুৰাভাৱে কৰিব পৰা উপহাৰ লাভ কৰাৰ যোগ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰ সমূহৰ ফালৰ পৰা যেনে বিশেষী ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে পাঁচ আৰু শুভ ৰং হ'ব সোণালী। মিথুন ৰাশি ব্যক্তিসকলে আজি ক'ৰবাত নহয় ক'ৰবাত উত্তম ভোজন গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব পাৰে। গতিকে ঘৰতে হওক নতুবা ঘৰৰ পৰা বাহিৰতে আজি সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব পাৰে। আজি অৱশ্যে এই ৰাশি ব্যক্তিসকলে শিশুৰ দৰে কিছু আচৰণ কৰিব পাৰে। সৰু ল'ৰা ছোৱালীৰ দৰে হয়তো স্বভাৱ চৰিত্ৰ হৈ পৰিব পাৰে। আজি এই ৰাশি ব্যক্তিসকলক অৱশ্যে খুব শক্তিশালী হৈ থকা দেখা যাব। এওঁলোকে নিজৰ সেই শক্তিৰ যাতে সদ উপয়োগ কৰে তাৰ প্ৰতি অকণমান গুৰুত্ব ৰাখিব। আজি আপোনাক খুব সক্ৰিয় হৈ থকা দেখা যাব। আজি এই ৰাশি ব্যক্তিসকলৰ হয়তো কোনো ক্ষেত্ৰত আপুনি কোনো কাম কৰিবলৈ আজি বাদ দিবলগীয়া হ'ব পাৰে। কৰিবলগীয়া কামো আজি কোনো আধাতে এৰিবলগীয়া হ'ব পাৰে কিন্তু শিশুৰ পৰা এই ৰাশি ব্যক্তিসকলে আজি গৌৰৱ অনুভৱ কৰিব। কোনো কোনো সময়ত শিশুৱে আজি আপোনাক যথেষ্ট গৌৰৱান্বিত কৰি তোলা দেখা যাব। আজি প্ৰিয়জনৰ সৈতে এই ৰাশিৰ ব্যক্তিসকলৰ সৰু সুৰা মতভেদ হ'ব পাৰে কিয়নো কোনো হয়তো প্ৰিয়জনৰ ভুল আজি আপুনি আঙুলিয়াই দিব পাৰে যাৰ বাবে সৰু সুৰা মতভেদ হ'ব পাৰে। গতিকে অকণমান সম্পৰ্কৰ ক্ষেত্ৰত পাৰিলে গুৰুত্ব ৰাখিব। আজি এই ৰাশিৰ ব্যক্তিসকলে কিছু আনক উপদেশ দিব বিচৰা দেখা যাব। এওঁলোকে নিজতকৈ আজি অন্য ব্যক্তিক উপদেশ দিব বিচৰা দেখা যাব। আজি অকলশৰে কিছু সময় হয়তো পাৰ কৰিব বিচাৰিব পাৰে এই ৰাশিৰ ব্যক্তিসকলে। আজি হয়তো কোনো বিশেষ ব্যক্তিৰ পৰা উপহাৰ লাভৰ যোগ দেখা পোৱা গৈছে। ক'ৰবাৰ পৰা হয়তো উপহাৰ লাভ কৰিব পাৰে। আজি খুব ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব যদিও দিনটো কিন্তু নিজৰ বাবে এওঁলোকে আজৰি সময় উলিয়াব পাৰিব। আজি এই ৰাশি ব্যক্তিসকলৰ সৰু সুৰাভাৱে ক'ৰবাৰ পৰা শুভ সংবাদ হয়তো লাভ কৰিব পাৰে। অৱশ্যে দিনটোৰ শেষৰ ভাগত আপুনি কোনো শুভ সংবাদ লাভৰ যোগ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে চাৰি আৰু শুভ ৰং হ'ব ক'লা। কৰ্কট ৰাশি ব্যক্তিসকল আজি ৰাজহুৱা কামত অকণমান ব্যস্ত থাকিব। অৱশ্যে আজি এই ৰাশি ব্যক্তিসকলে নিজৰ বাবেও আজৰি সময় উলিওৱাৰ চেষ্টা কৰক কিয়নো অকণমান আজি স্বাস্থ্যৰ ফালৰ পৰা দুৰ্বল যেন অনুভৱ কৰিব পাৰে। আজি কোনো ওচৰ সম্পৰ্কীয় ব্যক্তিৰ সৈতে হয়তো সৰু সুৰা মতভেদ হ'ব পাৰে। কথা বতৰাক লৈ হয়তো কোনো কথাক লৈ আপোনাৰ সৰু সুৰা মতভেদ হ'ব পাৰে। গতিকে অকণমান কিছু সতৰ্ক হৈ চলাৰ চেষ্টা কৰিব। আজি ধন যদিও খৰচ হ'ব কিন্তু আপোনাৰ সেই অবাবত ধন আজি খৰচ নহয়। আপোনাৰ প্ৰয়োজনীয় ক্ষেত্ৰতে আজি ধন খৰচ হোৱা দেখা যাব। আজি বিবাহিতসকলৰ বাবেও দিনটো সিমান শুভ নহয়। প্ৰিয়জনৰ সৈতে সৰু সুৰা মতভেদ হ'ব পাৰে গতিকে অকণমান কিছু গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। আজি এই ৰাশি ব্যক্তিসকলে অৱশ্যে কিছু উত্তৰদায়িত্ব এওঁলোকৰ বৃদ্ধি পাব পাৰে। এওঁলোকৰ ওপৰত আজি বিভিন্ন ধৰণৰ দায়িত্ব আহিব পাৰে সমাজৰ পৰাই হওক নতুবা ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ ওপৰত কিছু দায়িত্ব আজি বৃদ্ধি পাব পাৰে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত হয়তো প্ৰিয়জনে খুব মিঠা মিঠা কথাৰে আপোনাৰ পৰা হয়তো ধন আজি কিছু নিব পাৰে। গতিকে অকণমান সতৰ্ক হৈ চলাৰ চেষ্টা কৰিব। অকণমান কিছু গুৰুত্ব ৰাখিব। আজি ব্যৱসায়ৰ ফালৰ পৰা দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। ব্যৱসায়ীসকলে আজি যদি ক'ৰবালৈ যাত্ৰাও কৰে সেই যাত্ৰাৰ পৰাও এওঁলোকে কিছু লাভ উপাৰ্জন কৰিব পাৰিব। গতিকে ব্যৱসায়ৰ দিশৰ ফালৰ পৰা আজি দিনটো খুব সুন্দৰ
আজি আজৰি সময়ত তেওঁলোকে কিতাপ পঢ়াৰ প্ৰতি কিছু গুৰুত্ব দিব পাৰে। অৱশ্যে ঘৰৰ সদস্যসকলে এই ক্ষেত্ৰত হয়তো আপোনাৰ অকণমান একাগ্ৰতা ভংগ কৰিব বিচাৰিব পাৰে, কিন্তু এওঁলোকে আজি একান্তভাৱে কিতাপ পঢ়াৰ প্ৰতি নতুবা পঢ়া শুনাৰ প্ৰতি এওঁলোকক আজি কিছু অধিক গুৰুত্ব দিয়া দেখা যাব। আজি উপহাৰো ক'ৰবাৰ পৰা লাভ কৰিব পাৰে, সৰু সুৰাভাৱে ক'ৰবাৰ পৰা উপহাৰ লাভৰ সুযোগ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব বগা। এবাৰ আহিছোঁ সিংহৰাশিলৈ। সিংহৰাশি ব্যক্তিসকলৰ আজি অকণমান খৰচ কিছু বৃদ্ধি পাব পাৰে। অৱশ্যে এওঁলোকে আজি মন পচন্দৰ কাম কৰাহে দেখা যাব, যিকোনো ক্ষেত্ৰত এওঁলোকক আজি আগবঢ়া দেখা নাযাব। মন পচন্দৰ কামসমূহে এওঁলোকে আজি কৰিব বিচাৰিব। আজি অৱশ্যে মনৰ কামনাও পূৰ্ণ হোৱাৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে যদি কোনো কথা আপুনি ভাবি আছিল, সেই ভাবি থকা কাম হয়তো আজি আপোনাৰ সিদ্ধি হ'ব পাৰে, কিন্তু বিগত দিনৰ কোনো কথাই হয়তো অকণমান মানসিকভাৱে কিছু নিৰাশ কৰি তুলিব পাৰে। আজি ইয়াৰ উপৰি ৰাশিৰ ব্যক্তিসকল শিশুৰ পৰা গৌৰৱ অনুভৱ কৰিব পাৰে। বিশেষকৈ বিবাহিতসকলে শিশুৰ ফালৰ পৰা হয়তো কোনো পুৰস্কাৰ লাভ কৰিব পাৰে। আজি অৱশ্যে ক'ৰবাৰ পৰা নিমন্ত্ৰণ লাভ কৰাৰো খুব সম্ভাৱনা দেখা পোৱা গৈছে। সিংহৰাশি ব্যক্তিসকলে আজি ক'ৰবাৰ পৰা হয়তো নিমন্ত্ৰণ লাভ কৰিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে চৰকাৰৰ কোনো কামত সহায় সহযোগিতা কৰা দেখা যাব। অৱশ্যে দিনটো খুব ৰোমান্টিকভাৱতো পাৰ হ'ব, গতিকে প্ৰেম সম্পৰ্কতো আজি এওঁলোকৰ কিছু উন্নতিৰ যোগ দেখা পোৱা গৈছে। আজি অফিচৰ পৰা সোনকালে হয়তো ঘৰলৈ আহিব নোৱাৰিব পাৰে, বিভিন্ন কামত তেওঁলোকক ব্যস্ত থকাৰ বাবে ঘৰ সোনকালে হয়তো আহিব নোৱাৰিব পাৰে। আজি কোনো বিশেষ ব্যক্তিয়ে হয়তো আপোনাৰ বিশ্বাসঘাতকতা কৰিব পাৰে, গতিকে অকণমান সতৰ্ক হৈ চলাৰ চেষ্টা কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে কোনো হয়তো ভাল বন্ধুক লগ পাব পাৰে। আপুনি আজিৰ দিনটোত কোনো ভাল বন্ধুক লগ পোৱাৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। আজি সময়ৰ এওঁলোকে কিছু সদ উপয়োগ কৰা দেখা যাব, এওঁলোকক সময়ৰ কাম আজি সময়ত কৰি তোলা দেখা যাব। আজি বিবাহিতসকলৰ বাবেও দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে প্ৰিয়জনক লগত লৈ ক'ৰবালৈ ওলাই যোৱা দেখা যাব, হয়তো অকণমান খৰচ বৃদ্ধি পাব পাৰে, কিন্তু দিনটো আপোনাৰ খুব সুন্দৰ হৈ পৰা দেখা যাব। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে সিংহৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব কমলা। কন্যাৰাশি। কন্যাৰাশি ব্যক্তিসকলকো আজি কোনো শুভ কাৰ্যানুষ্ঠানত অংশগ্ৰহণ কৰা দেখা যাব। অৱশ্যে পাৰিলে আজি নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ পৰা অকণমান দূৰত থাকিব, তেনে নিচাযুক্ত দ্ৰব্যই আজি আপোনাৰ কিছু ক্ষতি কৰিব পাৰে নতুবা খৰচ বৃদ্ধি কৰিব পাৰে, গতিকে সেই ক্ষেত্ৰত পাৰিলে অকণমান গুৰুত্ব ৰাখিব। আজি ধন সম্পৰ্কীয় যদিও দিনটোত কিছু সৰু সুৰা সমস্যা চলি থাকিব, কিন্তু দিনটোৰ শেষৰ ভাগত তেওঁলোকৰ ধন লাভৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। হয়তো দিনটোৰ শেষৰ ভাগত তেওঁলোকে কিছু ধন ক'ৰবাৰ পৰা লাভ কৰিব পাৰে। আজি এই ব্যক্তিসকলে অৱশ্যে হয়তো বহু ব্যক্তিৰ পৰা সহায় লাভ কৰিব পাৰে, বহু ব্যক্তিয়ে আপোনাক আজি প্ৰয়োজনীয় সময়ত সহায় কৰিব বিচাৰিব পাৰে। আজি পুৰণা কথাসমূহ হয়তো মনত আহিব পাৰে, বহুদিনৰ মূৰত আজি বহু পুৰণা কথা হয়তো মনলৈ আহিব পাৰে। আজি সহকৰ্মীয়ে এই ৰাশিৰ ব্যক্তিসকলক হয়তো বিশ্বাসঘাতকতা কৰিব পাৰে, গতিকে অকণমান সহকৰ্মীৰ ওপৰত, বিশেষকৈ যদি কোনো সহকৰ্মীৰ সৈতে লগ হৈ আপুনি ব্যৱসায় কৰে, সেই সহকৰ্মীৰ ওপৰত কিছু চকু ৰাখিব। আজি কথা বতৰা কোৱাৰ ক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলে অকণমান কিছু সংযম হৈ কথা বতৰা ক'ব, আপোনাৰ কোনো কথাত হয়তো অন্য ব্যক্তি আজি বেয়া পাব পাৰে, গতিকে অকণমান সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিব। আজি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে, ঘৰত হয়তো আজি কোনো নতুন সম্পদৰ আগমন হ'ব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে পঢ়া শুনাৰ প্ৰতিও কিছু গুৰুত্ব দিয়া দেখা যাব, ধন টকা পইচাৰ অভাৱ নহয়, বিশেষকৈ দিনটোৰ শেষৰ ভাগত। অৱশ্যে আজি এই ৰাশিৰ ব্যক্তিসকলৰ বহু ব্যক্তিয়ে নিজৰ বাবে কোনো হয়তো নতুন বস্তু ক্ৰয় কৰিব বিচাৰিব পাৰে, আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব নীলা। তুলাৰাশি। তুলাৰাশিৰ ব্যক্তিসকলে আজি কোনো পুৰণা বন্ধু লাভ কৰিব পাৰে, বহুদিনৰ মূৰত হয়তো আজি কোনো পুৰণা বন্ধুক লগ পাব পাৰে। অৱশ্যে দিনটোৰ
আৰম্ভণিত যদিও ধনৰ কিছু অভাৱ অনুভৱ কৰিব পাৰে, কিন্তু দিনটোৰ শেষৰ ভাগত এই তুলাৰাশি ব্যক্তিসকলে কোনো ধনৰ অভাৱ অনুভৱ নকৰে। এওঁলোকৰ হাতত পৰ্যাপ্ত পৰিমাণৰ ধন থকা দেখা যাব। আজি ৰাশি ব্যক্তিসকলে অৱশ্যে ঘৰুৱা কোনো সম্পদ ক্ৰয় কৰা দেখা যাব, আৰু যিসকল মহিলা আছে তেওঁলোকে হয়তো নিজৰ কোনো প্ৰয়োজনীয় গহনা পাতি ক্ৰয় কৰিব বিচাৰিব পাৰে। অৱশ্যে আজি প্ৰিয়জনৰ এটা ফোন কলে আপোনাৰ দিনটো আজি খুব সুন্দৰ কৰি তোলা দেখা যাব। গতিকে আজি দিনটো এই তুলাৰাশি ব্যক্তিসকলৰ বাবে খুব সুন্দৰ দেখা পোৱা গৈছে। আজি সহকৰ্মী আৰু জ্যেষ্ঠ ব্যক্তিৰ পৰাও আপুনি কিছু উৎসাহ লাভ কৰিব। গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব সুন্দৰভাৱে পাৰ হ'ব। আজি ঘৰুৱা ক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলে চাফ চিকুণ কৰিব বিচাৰিব পাৰে। আজি আজৰি সময়ত তেওঁলোকে ঘৰুৱা চাফ চিকুণ কৰিব বিচৰা দেখা যাব। আজি বিবাহিতসকলৰ হয়তো বহু ব্যক্তিয়ে হয়তো প্ৰিয়জনক কোনো কথা পাহৰিব পাৰে, যাৰ বাবে প্ৰিয়জন অকণমান নিৰাশ হৈ পৰা দেখা যাব। গতিকে প্ৰিয়জনৰ কথাসমূহ আপুনি ভালদৰে মনত ৰখাৰ চেষ্টা কৰক। আজি ব্যৱসায়ত কিছু এওঁলোকৰ লাভৰ যোগ দেখা পোৱা গৈছে। ব্যৱসায়ীসকলৰ বাবে দিনটো আজি খুব সুন্দৰ। অৱশ্যে সৰু সুৰা যাত্ৰাৰো যোগ দেখা পোৱা গৈছে। ব্যৱসায়ৰ হৈ যদি আপুনি ক'ৰবালৈ যাত্ৰা কৰে, সেই যাত্ৰাই আপোনাক কিছু লাভ দিব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে তুলাৰাশি ব্যক্তিসকলৰ দিনটো শুভৰ মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব কমলা। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলে আজি আনৰ পৰা সহায় লাভ কৰিব। যদি আপুনি সহায়ৰ কিছু আৱশ্যকতা অনুভৱ কৰে, তেতিয়াহ'লে আনৰ পৰা আপুনি সহায় বিচাৰিব পাৰে। নিশ্চয় আজি অন্য ব্যক্তিয়ে আপোনাক সহায় কৰিব। আজি এই ৰাশি ব্যক্তিসকল অৱশ্যে মানসিকভাৱেও কিছু শান্তি অনুভৱ কৰা দেখা যাব। ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি লাভৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে। যথেষ্ট লাভ আজি উপাৰ্জন কৰিব পাৰিব যিসকল ব্যৱসায়ী আছে। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে বন্ধুৰ সহায়ত আজি কোনো এনে ব্যক্তিৰ সৈতে চিনাকি হ'ব পাৰে, যি ব্যক্তিৰ সৈতে চিনাকি হোৱাৰ ফলত আপোনাৰ অনাগত দিনত কিছু লাভ উপাৰ্জন হ'ব। গতিকে তেনেধৰণৰ কোনো ব্যক্তিৰ সৈতে হয়তো চিনাকি হ'ব পাৰে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি এই ৰাশি ব্যক্তিসকলে যাতে সমাজৰ কিছু বিপৰীতে নাযায়, তেনে ক্ষেত্ৰত যদি সমাজৰ আপুনি বিপৰীতে গৈ প্ৰেম সম্পৰ্ক গঢ়াৰ চেষ্টা কৰে, তেতিয়াহ'লে আপোনাৰ ক্ষতি হ'ব পাৰে। গতিকে অকণমান সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিব। আজি নতুন নতুন মাধ্যমৰ পৰা আজি এই ৰাশিৰ ব্যক্তিসকলে কিছু কথা বতৰা শিকা দেখা যাব। গতিকে নতুন নতুন কথা শিকাৰো আজি কৰিব পৰা সুবিধা লাভ কৰিব পাৰে। আজি দিনটো অৱশ্যে খুব লাভদায়ক দেখা পোৱা গৈছে এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে। আজি এই ৰাশি ব্যক্তিসকলে যি কামেই নকৰক কিয় অন্য ব্যক্তিৰ পৰা আপুনি সমৰ্থন লাভ কৰিব। সকলো ক্ষেত্ৰতে অন্য ব্যক্তি আজি আপোনাক সমৰ্থন কৰা দেখা যাব। আজি বিবাহিতসকলৰ অৱশ্যে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি অকণমান কিছু মধ্যমভাৱে পাৰ হ'ব। গতিকে অকণমান বিবাহিতসকলে গুৰুত্ব ৰাখিব। ইয়াৰ বাহিৰে আজি শিক্ষাৰ্থীসকলৰ বাবেও দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো শুভৰ মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব হালধীয়া। এবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে আজি শিক্ষাৰ ক্ষেত্ৰত সফলতা অৰ্জন কৰিব পাৰিব। অৱশ্যে আজি এই ধনুৰাশি ব্যক্তিসকলে নিজৰ সুখ দুখৰ কথা আনৰ আগত কোৱাৰ চেষ্টা কৰক। তেনে কৰিলে আপুনি আজি আৰু অকণমান সুখী যেন অনুভৱ কৰিব। অৱশ্যে আজি এই ৰাশি ব্যক্তিসকলে যদি কোনো কাম আধাতে এৰি বাদ দিয়ে, তেতিয়াহ'লে হয়তো আপোনাৰ সেই কামে আজি আপোনাক কিছু অধিক জটিলতাত পেলাব পাৰে। গতিকে আপুনি সেই কাম শেষ কৰিহে এৰাৰ চেষ্টা কৰিব। আজি ধন সম্পৰ্কীয় কোনো সমস্যা যদি চলি আছিল, সেই সমস্যা সমাধানৰ পথ আজি বিচাৰি পাব আৰু আপোনাৰ হাতত কিছু আজি ধন আহিব। বিশেষকৈ দিনটোৰ শেষৰ ভাগত আজি ক'ৰবাৰ পৰা আপোনাৰ হাতলৈ ধন অহাৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে। আজি এই ৰাশিৰ ব্যক্তিসকলে ডাঙৰৰ পৰা কিছু সহায় পাব পাৰে প্ৰয়োজনীয় সময়ত। আপুনি আজি ডাঙৰৰ পৰা কিছু সহায় লাভ কৰিব পাৰে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও এই ৰাশিৰ ব্যক্তিসকলে অকণমান হয়তো প্ৰিয়জনে আপোনাক কোনো ক্ষেত্ৰত প্ৰেছাৰ দিব পাৰে, হয়তো জোৰ কৰিব পাৰে কোনো কথাক লৈ। গতিকে অকণমান সেই ক্ষেত্ৰতো গুৰুত্ব ৰাখিব। আজি কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা আপুনি যি কামেই নকৰক কিয় সকলো কাম আপোনাৰ দিশেই হোৱা দেখা যাব। অৰ্থাৎ সকলো কামৰ আজি সমৰ্থন অন্য ব্যক্তিয়ে আজি আপোনাক কৰা দেখা যাব। আজি আজৰি সময়ত টিভি নতুবা মোবাইলত অধিক ব্যস্ত থকা দেখা যাব এই ধনুৰাশিৰ ব্যক্তিসকলক। কিন্তু আজি
বিবাহিত সকলৰ ক্ষেত্ৰত লক্ষ্য কৰিলে প্ৰিয়জন অকণমান হয়তো ক্ৰোধিত হৈ থাকিব পাৰে। গতিকে প্ৰিয়জনক খং নিয়ন্ত্ৰণ কৰি ৰখাৰ কিছু চেষ্টা কৰক। আজি এৰাশি ব্যক্তিসকলে দীঘলীয়া যাত্ৰা কৰিবলগীয়া হ'ব পাৰে, গতিকে আজি যাত্ৰাৰ যোগো দেখা পোৱা গৈছে। আজি এৰাশিৰ যিসকল ব্যৱসায়ী আছে, ব্যৱসায়ীসকলে আজি ব্যৱসায়ৰ হয় নতুনকৈ হ'লেও আৰু অধিক কিছু ব্যৱসায়ক আগুৱাই নিয়াৰ চেষ্টা কৰা দেখা যাব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যদি ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব ৰঙা। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলে আজি অধিক সময় নিজৰ স্বাস্থ্যৰ যত্ন ৰখাই দেখা যাব। স্বাস্থ্যৰ ক্ষেত্ৰত তেওঁলোকক আজি খুব সক্ৰিয় যত্ন ৰখা দেখা যাব। অৱশ্যে আজি ভাতৃ ভক্তিৰে হয়তো আপোনাক ধন ধাৰে বিচাৰিব পাৰে, অৰ্থাৎ আপুনি হয়তো ভাতৃ ভগ্নীক ধন দিবলগীয়া হ'ব পাৰে। কিন্তু আজি এইদেশী ব্যক্তিসকলৰ কিছু আৰ্থিক স্থিতিও সবল হৈ থাকিব, যদিও খৰচ বৃদ্ধি পাব তথাপি কিন্তু ধনৰ অভাৱ নহয়। আপোনাৰ হাতত কিছু নহয় কিছু আজি ধন থকা দেখা যাব। ইয়াৰ উপৰিও এইদেশীৰ ব্যক্তিসকলে আজি হয়তো কোনো ডাঙৰ প্ৰজেক্টৰ ওপৰত কাম কৰিবলগীয়া হ'ব পাৰে। কোনো তেনেধৰণৰ আপোনাৰ লাভৰ কোনো প্ৰজেক্টৰ ওপৰত আপুনি কাম কৰা দেখা যাব। আজি ব্যক্তিগত ক্ষেত্ৰৰ ফালৰ পৰা এইৰাশিৰ ব্যক্তিসকলে নিজৰ গোপনীয় কথা আনক নক'ব, বিশেষকৈ আপুনি প্ৰিয়জনকো নিজৰ গোপনীয় কথা নক'ব, তেনে কৰিলে আপোনাৰ কিছু ক্ষতি হ'ব পাৰে। আজি এইৰাশিৰ ব্যক্তিসকলে আজি হয়তো কিছু নিজৰ বুদ্ধিমত্তাৰ বাবে এওঁলোকে আজি আনৰ পৰা প্ৰশংসা লাভ কৰিব পাৰে। অন্য ব্যক্তি আজি আপোনাৰ বুদ্ধিমত্তাৰ কাৰণে হয়তো প্ৰশংসা কৰিব পাৰে। আজি একান্তভাৱে অকলশৰীয়াভাৱে কিছু সময় পাৰ কৰিব বিচৰা দেখা যাব। সকলোৰ পৰা অকণমান দূৰত্ব বজাই ৰাখি মুকলি ঠাইত গৈ কিছু সময় পাৰ কৰা দেখা যাব। আজি আনে কিছু আপোনাক সহায় নতুবা উপদেশো দিব পাৰে। আজি এইৰাশিৰ ব্যক্তিসকলে যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে হয়তো প্ৰিয়জনৰ পৰা আজি অকণমান কটুবাক্য শুনিব পাব পাৰে। বিভিন্ন কাৰণত প্ৰিয়জন আজি অকণমান ক্ৰোধিত হৈ থকা দেখা যাব। গতিকে প্ৰিয়জনক খং নিয়ন্ত্ৰণ কৰি ৰখাৰ আপুনি চেষ্টা কৰক। আজি ঘৰলৈ কোনো চিঠি পত্ৰৰ আগমন হ'ব পাৰে, হয়তো ইমেইল নতুবা যিকোনো ধৰণৰ চিঠি পত্ৰৰ আগমন হ'ব পাৰে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব তেজ ৰঙা। কুম্ভ ৰাশি, কুম্ভ ৰাশি ব্যক্তিসকলৰ আজি বস্ত্ৰ লাভৰ যোগ দেখা পোৱা গৈছে, গতিকে আজি নতুন সাজ পোছাক হয়তো আপুনি ক'ৰবাৰ পৰা লাভ কৰিব পাৰে। অৱশ্যে নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ যদি অভ্যাস আছে সেই অভ্যাস আজি যিমান পাৰে আপুনি ত্যাগ কৰাৰ চেষ্টা কৰক, সেই অভ্যাসে আপোনাৰ কিছু ক্ষতি কৰিব পাৰে। আজি এইৰাশি ব্যক্তিসকলে কোনো চিনাকি ব্যক্তিৰ সহায়ত ক'ৰবাৰ পৰা ধন লাভ কৰিব পাৰে, চিনাকি ব্যক্তিৰ সহায়তে আজি ধন লাভৰ যোগ দেখা পোৱা গৈছে। আজি পিতৃ মাতৃৰ সৈতে খুব আজি কুম্ভ ৰাশি ব্যক্তিসকল সুখী হৈ থকা দেখা যাব, গতিকে ঘৰুৱা পৰিৱেশ এওঁলোকৰ আজি খুব সুন্দৰ হৈ থাকিব। আজি অৱশ্যে এইৰাশি ব্যক্তিসকলে কিছু অকলশৰীয়া যেন অনুভৱ কৰিব পাৰে, হয়তো দিনটোৰ কোনো কোনো সময়ত আপোনাৰ অকণমান অকলশৰীয়া যেন অনুভৱ হ'ব পাৰে। আজি দিনটো খুব অৱশ্যে লাভদায়ক দেখা পোৱা গৈছে। আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও খুব সুন্দৰভাৱে আজি কাম কাজবোৰ হৈ পৰা দেখা যাব, কোনো বেমেজালি আজি দেখা নিদিয়ে, খুব সুন্দৰভাৱে আজি কাম কাজবোৰ হৈ পৰিব। আজি অৱশ্যে এইৰাশিৰ যিসকল ব্যক্তি বিবাহিত ব্যক্তি আছে তেওঁলোকে হয়তো শহুৰেকৰ ঘৰৰ ফালৰ পৰা আজি কোনো শুভ সংবাদ লাভ কৰিব পাৰে। অৱশ্যে আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰতো প্ৰিয়জনক হয়তো কোনো উপহাৰ দিবলগীয়া হ'ব পাৰে, তবে আপুনি প্ৰিয়জনৰ পৰা কোনো উপহাৰো লাভ কৰিব পাৰে। খৰচৰ মাত্ৰা অকণমান হয়তো বৃদ্ধি পাব পাৰে, গতিকে খৰচত কিছু নিয়ন্ত্ৰণ ৰখাৰ চেষ্টা কৰক। আজি এইৰাশি ব্যক্তিসকলে আজি অৱশ্যে প্ৰিয়জনৰ বিশেষকৈ প্ৰিয়জনক লৈ হয়তো আপুনি খৰচ কৰিবলগীয়া হ'ব পাৰে, কিন্তু আজি দিনটো ব্যৱসায়ৰ ফালৰ পৰা আজি দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে, ব্যৱসায়ত নতুনত্বৰ যোগ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কুম্ভ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া। শেষত মীনৰাশি লৈছোঁ, মীনৰাশি ব্যক্তিসকল আজি খুব আনন্দিত হৈ থকা দেখা যাব। আজৰি সময়তো এইৰাশি ব্যক্তিসকলক আজি কিছু সুখী থকা দেখা যাব। অৱশ্যে আজি ক'ৰবাত যদি আপুনি ধন বিগত দিনত সঞ্চিত কৰি থৈ দিছিল সেই সঞ্চিত ধনে আজি কিছু আপোনাক লাভ দিব। আজি অৱশ্যে শিশুৰ ওপৰত আপুনি দায়িত্ব নিদিব, আপুনি
যিমান পাৰে নিজেই কামবোৰ কৰাৰ চেষ্টা কৰক। শিশুৰ ওপৰত যদি আপুনি কোনো দায়িত্ব দিয়ে তেতিয়াহ'লে আপোনাৰ হয়তো কিছু ক্ষতি হ'ব পাৰে, কিন্তু আজি এৰেখীৰ ব্যক্তিসকলে জীৱনত আগুৱাই যোৱা দেখা যাব, এওঁলোকে কেতিয়াও যিকোনো ক্ষেত্ৰতে পিছুৱাব নিবিচাৰিব। আজি এওঁলোকে জীৱনত সদায় আগুৱাব বিচৰা দেখা যাব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি প্ৰিয়জনৰ পৰা এওঁলোকক কোনো উপহাৰ লাভৰ যোগ দেখা পোৱা গৈছে। আজি স্পষ্টবাদী হৈ পৰাও দেখা যাব মীন ৰাশি ব্যক্তিসকল, যি কথাই নকওক কিয় এওঁলোক খুব আজি স্পষ্টবাদী হৈ পৰা দেখা যাব। আজি আপোনাৰ ক্ষমতাসমূহৰ হয়তো অন্য কোনো ব্যক্তিয়ে প্ৰশংসা কৰিব পাৰে। আজি ঘৰত সৰু সুৰাভাৱে কোনো অনুষ্ঠান আয়োজিত হোৱাৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে আজি ঘৰত হয়তো কোনো সৰু সুৰা পাৰ্টি নতুবা তেনেধৰণৰ কোনো অনুষ্ঠান আয়োজিত হ'ব পাৰে। আজি সময়ৰ অকণমান হয়তো অসৎ অপয়োগ হ'ব পাৰে, গতিকে সময়ৰ কিছু অপব্যৱহাৰ কৰাৰ পৰা অকণমান দূৰত থাকিব। আজি বিবাহিতসকলৰ বাবে দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি বিবাহিতসকলক প্ৰিয়জনৰ কোনো আপত্তি পূৰণ কৰা দেখা যাব, হয়তো প্ৰিয়জনৰ বাবে কোনো বস্তু ক্ৰয় কৰি দিব লগা হ'ব পাৰে। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মীন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব সেউজীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কামনাৰ ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।